दिनै बेवहाय मोनथाम पंचायतनि सिमेन्ट साकरि समखं आरो मिसामरा मोनथाम पंचायतनि गासै मोन 25 भिअ बे भिअनि सिङाव थानाय बेवहाय फ्राय 400 बा 500सोनि गेजेराव माने बेवहाय सेल्फ हेल्प ग्रुप दङ दा बे ग्रुपफोरनि जायफोर आइजोफोर सोद्रोमा बिथांमोन दङ बिथांमोननि गासैबो आइजो सोद्रोमाफोरनि रोंगौथिजों दिनै बेवहाय बिथांमोननि बे बानिज्य मेला बेखौ बेवहाय खुंफुंनाय जादों जा जोङो नुदों बेवहाय बे मेलानि गेजेरजों बेवहाय गोबां बिथिङावनो जों नुदों दानाय लुनायनिफ्राय लानानै दिनै गुबुन गुबुन हारि माहारिनि बेवहाय बर' दङ बेवहाय मिसिं दङ आहम बिदिनो कस गुबुन गुबुन हारि माहारिनि बेवहाय माने गाननाय जोमनाय जोंनि आइजोफोरा गावनि न'खराव दानानै लाबोनानै दिनै बेवहाय फानफैनो हादों दा बेजों लोगोसे बिथांमोना रांखान्थिनि माने दिन्थिफुंनायजों लोगोसे रांखान्थि बिथिङाव बिथांमोना गावखौनो गाव माने गाबथानो हानायखौ सिनायथि होनो हादों बेल' नङा गाननाय जोमनायल' नङा बेवहाय जोङो जानाय लोंनायनि बेलायावबो दिनै माने फुड फेस्टिभेल बायदिबो बेवहाय मोनसे उत्सव मोनसे जोङो नुदों आरो दा गोबां आइजोफ्रानो गाव गावनि जेरै जोंनि बर'फोरनि फिथा सावनाय गुबुन गुबुन रोखोमनि फिथा लावदुम सावदों सिथाव सावदों दिनै बिदिनो गुबुन गुबुन फिथा सावनानै बेवहाय दिन्थिफुंफैदों गोबां आइजोफ्रानो बेवहाय आसार बानायदों बा बायदिसिना रोखोमनि सोरबा सोरबाबा बेवहाय बेग बानायनायनि बा गुबुन बिदिनो गाव गावनि रोंगौथिजों जायफोरखौ बिथांमोना बानायनो हादों बेसादफोर बेफोरखौ बिथांमोना बेवहाय दिन्थिफुंफैनायजों लोगोसेनो दिनै बेखौ बे मेलानि गेजेरावनो फाननो हानानै दिनै गाव गावनि माने आथिङाव गसंनो हानाय रांखान्थि बिथिङाव बिथांमोना गाबथानो हानाय बेखौ जोङो नुनो मोन्दों दा बेनि दारैनो जोङो बुंनो हायो जे आइजोफ्रा दिनै सेल्फ हेल्प ग्रुपआव थानानै गाव गावखौनो रांखान्थिनि बिथिङाव गसंथानो हानायजों लोगोसे न'खराव बिथांमोना गोबां बे रांखान्थि बिथिङाव मदद होबोनायखौ जोङो नुबोदों दा न'खरावल' नङा बिथांमोना जोंनि जोङो हादोरसायावबो रायजिक बिथिङावबो बा नेसनेल लेभेलावबो जोङो हादोरनिबो गोबां माने बिहोमा होनायखौ जोङो नुदों जेरै जोङो थांनाय बोसोरफ्राव जोङो नुदोंमोन जोंनि गेजेराव दुलाराय बुहुमावनो कर'ना महामारिनि साग्लोबनाय समाव दिनै बै समाव गोबां बेसादनि आंखाल जादोंमोन जेरै जोंनो बै समाव जोंनि बे कर'नानिफ्राय जों होबथानो थाखाय मास्क जोङो बाहायनो गोनां जादोंमोन जाय बेसादा जोंनि मार्केटआव गैयामोन नाथाय बेखौ जोंनि कम्पानिफ्रा दिहुननायाव गोबां जेंना जादोंमोन नाथाय बै समाव जोंनि बे सेल्फ हेल्प ग्रुपफ्रा गोबां सेल्फ हेल्प ग्रुपआ मास्क दिहुननानै बेहाय माने गावसोरनिबो मोनसे इनकामनि माने लेभेलखौ आय खालामनायखौ जोङो नुदों मोन्दों लोगोसे बेवहाय सुबुंफोरनि जाय गोनांथि जादोंमोन बे आंखालखौबो बिथांमोना सुफुंनो हादों बिथांमोना हेन्ड सेनिटाइजारबो दिहुनदोंमोन गोबां ग्रुपआनो दा बेफोरखौबो कम्पानिफ्रा साप्लाय होनायाव थोजासे माने हरनो हायाखैमोन बे बिथिङावबो बिथांमोना गाव गावनि रोंगौथिजों बेफोर खामानिखौ मावनानै रांखान्थि मदद बिथांमोना गावसोरनि न'खरनि फारसे होनो हादों लोगोसे जोंनि हादोरनि सुबुंफोरनि जाय आंखाल बेखौ सुफुंनो हादों दा ओंखायनो जों बुंनो हायो दिनै जे सेल्फ हेल्प ग्रुपआव थानानै जोंनि गामियारि ओनसोलनि आइजोफ्रा गाव गावनि रोंगौथिखौ दिन्थिनानै दिनै गाव गावनि रांखान्थि बिथिङाव गसंथानो हानायजों लोगोसे गाव गावनि सेल्फ कन्फिडेन्स बेवहायबो जोङो गोख्रों जानायखौ जोङो नुनो मोन्दों गावनि सायाव फोथायनाय बियो बिथांमोना गोख्रों जादों दिनै ग्रुपफोरनि गेजेराव सप्तायाव मिथिं जायो मास दान मोनसेयाव मिथिं जायो दा बै मिथिंफोरनि गेजेरजों बिथांमोननि गेजेरनिफ्रायनो गाव गावनि सिनायथि होलायनाय फंनैसो खोथा बुंलायनाय बेफोरबायदिनि गेजेरजों गोबां आइजोफ्रा दिनै गाव गावनो माने सेल्फ कन्फिडेन्स बा गावनि सायावनो गावखौ फोथायनाय गाव गसंथानो हानाय बेफोरबायदि सिनायथिखौ जोङो नुनो मोन्दों आरो दा आथिखालाव सेल्फ हेल्प ग्रुपफोरनो दिनै सरकारा मददआथ' होगासिनोखा दिनै दा बे सरकारा दिनै गोबां आसनिफोर होगासिनो दिनै जोंनि गेजेराव जोङो नुनो मोन्दों 15,000 बा 25,000निफ्राय लानानै जोंनि ओनसोलफ्रावनो दिनै 2,00,000सिम लन मोननाय गोबां सेल्फ हेल्प ग्रुपफोर दङ दा बेफोरनि गेजेरजोंबो गोबां जोंनि सेल्फ हेल्प ग्रुपफ्रा आरोबाव माने रांखान्थि बिथिङावबो माने आवगायलांनो थाखाय गोबां लामा दिहुननानै लानो हायो दा बेजों लोगोसे बेफोरबायदि मोननायनि गेजेरजों जोंनि गुबुन सुबुंफ्राबो बै ग्रुपफोरनिफ्राय माखासे समाव जाय सुबुंफ्रा माने बेंकफोरनिफ्राय लन लानो थांनायाव गोबां जेंना जायो गोबां माने खामानि मावनो गोनां थायो बेफोरसिम मोनहासयै सुबुंफ्रा ग्रुपफोरनिफ्राय लानो हायो दा बे बिथिङाव सरकारा बेफोरबायदि आसनि होनायफोरखौ दिनै मोननोब्ला ग्रुपफोरा स्टेप
by step zai kini gausini activities beko mawlangbay thanangkan makase mane nem khanchi dunga bisirha mane dan dan monsiaw mon bisi meeting janango eba soptasi ok konsi meeting janango bisirha mane proceeding ni khane ni ma jase khane dunga nangau bifor me dikha mane khane jana gao ara go song thana hanai jangba kese songba sa bo jong ga ga hari ya jong ga khane hadra jogo bijing bithang mona bisibang awgaina hakaba ma ma khamani mona ka di activities kini jong tamra jinchina hayibla ara bini bunni step by step zai long ko hanangbay thanam beko monlangbay thana hayi প্রস্তুত কিছুমান বস্তু প্রস্তুত করেছে বা কিছুমানে গাহরি পালন করেছে ইত্যাদি ইত্যাদিব কাম করেছে আর সেই কামব আজি ইহতে বিক্রি বাজার করেছে ইয়ার যোগেদি আমার মহিলা খিনিয়ে যথেষ্ট লাভবান হব বলে আমি আশা করছো আর মই এইটুকু কথা আজি মঞ্চত কইছো যে আমার যিখিনি কিছুমান আদর্শ মণ্ডল পর্যায়ের আমার বাছনি করা হয় স্টেট লেভেলত আর যদি তেনে ধরনের যদি কেতাবা সুবিধা আহে তেতাহলে আমি রশ্মি মণ্ডল পর্যায়ক অবশ্যই অগ্রাধিকার দিম বলে মই আজি এই সভাতে কথা দিল। আমার দায়িত্ব এইটো এটা আমার মণ্ডল এইটো মণ্ডল পর্যায়ত থাকা যিমানখিনি আমার প্রথমতে বিপিএলর যে সদস্য আছে ঘর মানে বিপিএল ফ্যামিলি আছে সেই ফ্যামিলিগুলোক আমি আত্মসহায়ক গোটর সংলগ্ন করব লাগিব আর বর্তমান সেইখিনি পর্যায় আমার শেষ হয়ে গেল আর আমার আত্মসহায়ক গোটখিনি গোটটি কেনকে পরিচালনা করব লাগে হিসাব কেনেকে থব লাগে সেইবর ট্রেনিং দিব লাগে সেইখিনিও আমার বর্তমান শেষ হল আর এটা আছে আমার এটা সরকারের পর যে এটা পুঁজি দিয়ে রিভলভিং ফান্ড সেইখিনিও আমার গোটেখিনি অলমোস্ট আমার 80% গোটে সেইখিনি হব পালে আর তারপর আরও একটা প্রশিক্ষণ হয়েছিল এম সি পি বলে ইয়ার যোগেদিও গোটর একটা গ্রাম্য সংগঠন অধীনত থাকা 50% গোটক প্রতিটি গোটক মানে 50,000 ঋণ ঋণের কারণে একটা অনুদান দিয়া হয় তো সেইখিনিকো আমার পাবলে এটা সক্ষম হয়েছে আমার বেশি আর তেনে ধরনের ভিও নাই অলমোস্ট আমার 60-70% ভিও সেইখিনি সুবিধা পালে আর যিখিনি থাকি গেছে সেইখিনি সুবিধা আমি দিম যাতে আর সিহতে আমার সদস্যখিনিয়ে আর অধিক ঋণ লয় আর অধিক পতকারে আর ভাল কাম করি আর এনে ধরনের মেলা যাতে সিহতে বিক্রি করব পারে। ধন্যবাদ। সিমেনচাপৰি পঞ্চায়তৰ বুক কিপাৰ মই 200টা গোটৰ ওপৰত সকলো বহিপত্ৰ লিখা মেলা কৰা শিকাওঁ আৰু লগতে এইটো আজি যিহেতু আপোনালোকে দেখিছে বৃহৎ অনুষ্ঠান এই ৰশ্মি মণ্ডল পৰ্যায় সংঘাত সংগঠনৰ মই লেখিকা আৰু একাউণ্টেণ্টৰ দায়িত্বত আছোঁ আৰু এই গোটেই অনুষ্ঠানটোত মই এসপ্তাহ জুৰি ঘৰ দুৱাৰ এৰি ল'ৰা ছোৱালী এৰি মই খুব নিস্বাৰ্থভাৱে কাম কৰি যোৱাৰ ফলত আৰু সকলো আছে আমাৰ লগত তেনেকৈ 20গৰাকীমান মানুহ আমি একেৰাহে ওলাই আছোঁ গতিকে আজি আপোনালোকে এই সাক্ষাৎত যে ক'ব পৰা হৈছে আৰু দেখিছে আমি বহুত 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 ধন্যবাদ আৰু সকলোকে ইয়াৰ নিউজৰ দ্বাৰাই আমাৰ সদস্য প্ৰত্যেকৰ নাম কোৱা সম্ভৱ নহয় মানে সকলোকে আমাৰ ফালৰ পৰা বহুত আন্তৰিক শুভেচ্ছা জনাইছোঁ আৰু আপোনালোকক এই চেনেলৰ যুগত আমাৰ সহায় কৰাৰ বাবে আপোনালোককো ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ মণ্ডল সংগঠনৰ প্রতিজন কর্মকর্তা আমার এস আর এল এমর সকলখিনি বিষয়ভাবে সার বাইদ আহি আমার মঞ্চখন শুয়নি করার বাবে আমার কমিটির ফালের আমি ধন্যবাদ জ্ঞাপন করছি। ধন্যবাদ। আজি হচ্ছে সন্ধ্যাকাল শেষের কার্যসূচী আমার ইয়াত আমি কালিয়ার বহুত মানুষ ভিড় হয়েছে বহুত বিপণি সময় আছে আমার বহুত উৎসাহ জানাইছে আমি খুব ভাল পাইছো আনন্দিত হয়েছো মানে কব নয় আনন্দতে এনেকুৱা লাগিছে যেন এই মেলাখানে আমি প্রতি বছরে পাতি থাকি আমার ইয়ার মহিলা বহুত উৎসাহী হয়ে ওলাই আছে ভবিষ্যতে যিখিনি অহা নাই তেওঁলোকে আসব বলে আশা থাকিলে আমি সকলো 3টা পঞ্চায়েত লক্ষ্যামে আমি এইখানে মেলা পাতিছিলো আমি সফল হয়েছো বলে ভাবিছো আর আশা রাখিছো আমি খুব কম মূলধনে আমি এইখানে করছো ভবিষ্যতে আর মহিলা ওলাই আসব আমার উৎসাহ জানাব আর কাম আর যথেষ্টখানে আর বহুত কাম করব বলে ভাবিল বোয়া কটার পর বিভিন্ন কাম লব বলে আশা থাকে। নমস্কার সকলকে আর নিউজ 24 চ্যানেলের সকলকে মই অভিনন্দন জ্ঞাপন করছো আর আজি আমার কর্মশালার মহিলার যখন সমারোহ আজি দুদিনিয়ার
আমি কার্যসূচী বনান্য কার্যসূচীৰে আমি আৰম্ভ কৰিছিলোঁ আজি হেখৰ দিন আৰু আজি আমাৰ কার্যসূচীৰ ৰাতিপুৱাৰ পৰা আমাৰ মহিলাসকলৰ যিখিনি উৎসাহ আমি দেখিবলৈ পাইছোঁ আমি সঁচাকৈ অভিভূত হৈছোঁ কাৰণ যি বিশাল এটা আমাৰ সকলো মহিলাই আহি আমাক সহযোগিতা কৰিছে উৎসাহ যোগাইছে আৰু আমাৰ মহিলাসকলে আমি ভাবিছোঁ আত্মাৰ সহায় গোট গঠন কৰি নিজেই স্বাৱলম্বী হ'ব পৰাকৈ এতিয়া যথেষ্ট তেওঁলোকে উন্নতি হৈছে বুলি আমি ভাবিছোঁ স্বাৱলম্বী হ'ব পাৰিছে বুলি আমি ভাবিছোঁ আৰু আত্মসহায়ক গোটসকলক আমাৰ চৰকাৰে আত্মনিৰ্ভৰ ভাৰত আৰু আত্মনিৰ্ভৰ অসমে যিখিনি সহায় কৰি আহিছে সঁচাকৈ প্ৰশংসনীয় আজি চৰকাৰৰ জৰিয়তে আমাৰ আত্মসহায়ক গোটসমূহে যিখিনি অৰ্থ বা যিটো অনুদান পাবলৈ সক্ষম হৈছে তেখেতসকলে বহুত মানে সেই অনুদানৰ পৰা সুবিধা হৈছে বুলি আমি ভাবিছোঁ কাৰণ আমাৰ মহিলাসকলে আগবাঢ়ি যাবৰ কাৰণে আমাৰ মূলধন নাছিলে বহুতৰে কিন্তু আজি চৰকাৰে এই যে আমাৰ এছ আৰ এল এমৰ ফালৰ পৰা যি মহিলা গোটসমূহক বা আজি গ্ৰাম্য সংগঠনবিলাকক যিটো ঘূৰ্ণীয়মান পুঁজি দিয়াৰ ব্যৱস্থা কৰিছে তাৰ পৰা কিন্তু যথেষ্ট লাভান্বিত আৰু উপকৃত হৈছে বুলি আমি ক'ব বিচাৰোঁ যিহেতু এইখন মহিলা সংগঠনৰ চিমেনচাপৰি চমকং মিছামৰা তিনিটা পঞ্চায়তৰ গ্ৰাম্য সংগঠনৰ সহযোগত আমাৰ ৰশ্মি মণ্ডল পৰ্যায়ৰ এটা সংগঠন গঠন হৈছে আৰু সেই ৰশ্মি মণ্ডল পৰ্যায়ৰ সংগঠনৰ মই সভানেত্ৰী দায়িত্বত আছোঁ আৰু আজি মই এইটো অনুভৱ হৈছে যে হয় আমি আমাৰ ভিতৰত বা আমাৰ ঘৰৰ চাৰিবেৰৰ মাজত সোমাই থকা মহিলাসকলক আমি যথেষ্টখিনি আমি উলিয়াই আনিবলৈ সক্ষম হৈছোঁ আৰু তেখেতলোকৰ আজি এই বিপণীসমূহৰ পৰা আমি বুজিব পাৰিছোঁ যে হয় তেখেতলোকে নিজৰ কৰ্মদক্ষতাৰ নিজৰ প্ৰতিভাসমূহ ইয়াতে বিকাশ কৰিবলৈ সক্ষম হৈছে আৰু তেখেতসকলক লৈ আমি এটাৰ আজি এই মণ্ডল পৰ্যায়তে সীমাবদ্ধ নাথাকি আৰু আমি জীৱিকাৰ উত্তৰণৰ দিশে আমি আগবাঢ়িম বুলি আমি মনতে কল্পনা কৰিছোঁ আৰু নিশ্চয় সেইখিনি আমাৰ সকলো ৰাইজে সহযোগিতা আগবঢ়ালে আমি আমাৰ উদ্দেশ্য লক্ষ্যত আমি সফল হ'ব পাৰিম প্ৰথমতে আমি আপোনালোকক সংবাদকৰ্মীক আমি ধন্যবাদ জনাইছোঁ আপোনালোকে আমাক এই দুদিনীয়া কাৰ্যসূচীত যিখিনি আপোনালোকে অৱদান আমাক দিছে আমি সঁচাকৈ আপোনালোকৰ প্ৰতি আনন্দিত হৈছোঁ আগন্তুক দিনত আমি মহিলাসকলক লৈ আমি এটা বৃহৎ পৰিকল্পনা আমি চিন্তা চৰ্চা কৰি আছোঁ আমাৰ মহিলা বজাৰ যিটো আপোনালোকে আজি দেখিছে আমি এটা অস্থায়ী আমি ইয়াত যিটো মেলা পাতিছোঁ আমি ভৱিষ্যতত চিন্তা কৰিছোঁ যাতে ইয়াত স্থায়ীভাৱে আমাৰ মহিলাসকলে ইয়াত বজাৰ দখল কৰিব পাৰে আৰু মহিলাসকলে সেই স্থায়ী বজাৰৰ পৰা যিখিনি আমাৰ আত্মসহায়ক গোটে বস্তু প্ৰদৰ্শন কৰিব যিখিনি তেখেতসকলে বনাব তেখেতসকলে সেই বস্তুখিনি যাতে তেখেতসকলে ব্যৱসায় ভিত্তিত যাতে তেখেতসকলে সেইখিনি ব্যৱহাৰ কৰিব পাৰে সেইখিনি চিন্তা চৰ্চা আমি কৰি আছোঁ আমি আশা কৰিছোঁ এই দুদিনীয়া কাৰ্যসূচী আমাৰ গোটেই এই তিনিটা পঞ্চায়তৰ আমাৰ সকলো ৰাইজক উপকৃত কৰিছে আৰু লগতে সঁচাকৈ আমি মানুহখিনিৰ যিখিনি উৎসাহ উদ্দীপনা দেখিছোঁ তেখেতসকলৰ যিখিনি মেলাৰ প্ৰতি যিখিনি আগ্ৰহ দেখিছোঁ আমি আশা কৰিছোঁ আমি যিটো মহিলা বজাৰ আমি চিন্তা চৰ্চা কৰি আছোঁ সেইখিনি আগন্তুক দিনত ইয়াতকৈ বেছি শক্তিশালী ৰূপে হ'ব বুলি আমি আশা কৰিছোঁ আৰু শেষত সকলো আমাৰ ৰশ্মি মণ্ডল পৰ্যায় সংগঠনৰ কৰ্মকৰ্তাসকলক ধন্যবাদ জনাইছোঁ ইয়াত লাগি থকা স্থায়ী অস্থায়ী আমাৰ যিমানখিনি মহিলা জড়িত হৈ আছে সবৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ লগতে আপোনালোকৰ সংবাদকৰ্মীসকলকো আমি আগন্তুক দিনত আপোনালোকক পাম বুলি আমি আশা কৰিছোঁ আৰু লগতে আমি অসম ৰাজ্যিক গ্ৰাম্য জীৱিকা অভিযানক আমি ধন্যবাদ জনাইছোঁ যে আমাক এইটো সুযোগ দিছে যাতে আমি মহিলাসকলক যাতে অলপ হ'লেও আগবঢ়াই লৈ যাব পাৰোঁ আৰু তেখেতসকলক এটা সঠিক দিশ আমি দেখাব পাৰোঁ লাষ্ট মুহূৰ্তত আৰু আমি মেলা বুলি ক'ব হ'লে আমি জোনাই আমাৰ যিটো পঞ্চায়ত আছে তাত আমি আলোচনা কৰি আছোঁ যেনেকৈ আমি ইয়াত পাতিছোঁ ঠিক আমাৰ জোনাই খেমিজলম এইটো এৰিয়াত ক্লাষ্টাৰ ওৱান বুলি কয় আমি সেইটো এৰিয়াতো আমি আলোচনা কৰি আছোঁ আপোনালোকৰ আশীৰ্বাদ আমাৰ গোটৰ আশীৰ্বাদত থাকিলে আমি নিশ্চয় সেইখিনি কৰিবলৈ সক্ষম হ'ম বুলি আমি অনুভৱ কৰিছোঁ আমি ক'ব বিচাৰোঁ যে মই চিমেনচাপৰি পঞ্চায়তৰ জীৱিকা সখী আজি যিখিনি অনুষ্ঠান আমাৰ অনুষ্ঠিত হৈ
মহিলাখিনিক আমি উলিয়াই আনিবলৈ আমি যি সক্ষম হৈছোঁ, তেওঁলোকক আমি নজনা কথা শিকাবলৈ আমি সক্ষম হৈছোঁ। আৰু আজি আমি যিখিনি তেওঁলোকে নজনা আছিল, নিৰক্ষৰ আছিল, নিৰক্ষৰ পৰা আমি সাক্ষ্য কৰিছোঁ। আৰু তেওঁলোকৰ যিখিনি মানে জ্ঞান আমাৰ লাগে, সেই জ্ঞানখিনি আমি প্ৰথমে আমাক প্ৰশিক্ষণ প্ৰাপ্ত কৰিছে, আৰু সেই প্ৰশিক্ষণ আহি আমি সদস্যসকলক দিছোঁ। আৰু প্ৰথমে আমি গোট গঠন কৰিছোঁ, আৰু সেই দহজনী গোটৰ পৰা আমি গ্ৰাম্য সংগঠন কৰিছোঁ। বিছটা গোট লগ লগাইছোঁ আমি, আৰু বিছটা গোটৰ পৰা আমি লগ লগাই এটা 25টা আমাৰ 3টা জিপিৰ নিচামৰা, চংগং আৰু চিমেন চাপৰি 3টা জিপিৰ আমাৰ 25টা গ্ৰাম্য সংগঠনৰ পৰা আমি ৰশ্মি চিয়ালে মণ্ডল পৰ্যায়ৰ সংগঠনটো আমি গঠন কৰিছোঁ। আৰু এই মণ্ডল পৰ্যায়ৰ সংগঠনটো গঠন কৰি আমি আজি যিখিনি পদক্ষেপ যোৱাকালি আৰু আজি আমাৰ যিখন বাণিজ্য মেলা আমি অনুষ্ঠিত কৰিছোঁ, কৰিবলৈ সক্ষম হৈছোঁ, তাৰ বাবে আজি মই নিজকে গৌৰৱবোধ কৰিছোঁ। আৰু আমি এই বাণিজ্য মেলাৰ জৰিয়তে আমি সমাজক এখন মেছেজ দিব বিচাৰোঁ যে আমাৰ মহিলাসকল ঘৰতে সীমাবদ্ধ নাথাকি ওলাই আহক, আমাৰ লগত সহযোগ কৰক, আৰু তেওঁলোকে এখন নতুন মঞ্চ পাব। আৰু চৰকাৰে আমাক বিভিন্ন আঁচনিসমূহ দিছে। প্ৰথমতে আমাৰ যেতিয়া আত্মসহায়ক গোটটো খোলা হয় তেতিয়া আমাৰ 3 মাহৰ পিছত এটা ৰিভল্ভ ফাণ্ড দিয়ে, আৰু সেই ঘূৰ্ণীয়মান পুঁজিৰ পৰা তেওঁলোকে সামান্য পুঁজিৰ পৰা তেওঁলোকে 15,000 পৰা 25,000 পৰা তেওঁলোকে 50,000 কৰিবলৈ সক্ষম হৈছে। তাৰোপৰি আমাৰ বেংকৰ পৰা ঋণ দি তেওঁলোকক সহায় কৰা হৈছে, আৰু সেই ঋণখিনি পাবৰ কাৰণে আমাৰ যিখিনি ফিল্ডত আমাৰ এছআইএলএমৰ পৰা যিখিনি বেংক সখী দিয়া হৈছে তেওঁলোকে সহায় কৰি গৈছে। আৰু আমাৰ যিখিনি তেওঁলোকে লিখিব জানে নাজানে সেইখিনি শিকাই দিবৰ কাৰণে আমাৰ কমিউনিটি কেডাৰ হিচাপে আমাৰ বুক কিপাৰ আছে, মাষ্টাৰ বুক কিপাৰ থাকে, আৰু বুক কিপাৰে তেওঁলোকক কেনেকৈ লিখিব লাগে, এনেকৈ হিচাপ নিয়ন্ত্ৰণ কৰিব লাগে, সেই সকলোখিনি তেওঁলোকে শিকাই দিয়ে। আমি প্ৰথমে গোটটো গঠন কৰি তেওঁলোকক সমাজলৈ উলিয়াই আনো, আৰু প্ৰথমে আমি শিকাইছোঁ তেওঁলোকে কেনেকৈ নিজৰ পৰিচয়টো সমাজৰ আগত দাঙি ধৰিব পাৰে, আৰু সমাজত কথা ক'বলৈ শিকাইছোঁ। আমি সাহস দিছোঁ যাতে তেওঁলোকৰ অভাৱ অভিযোগবিলাক থিয় হৈ সন্মুখত থিয় হৈ তেওঁলোকে যাতে উদাত্ত কণ্ঠৰে দাবী কৰিব পাৰে। তেওঁলোকক আমি দশসূত্ৰ শিকাইছোঁ, পঞ্চসূত্ৰ শিকাইছোঁ। পঞ্চসূত্ৰৰ জৰিয়তে আমি প্ৰথমতে তেওঁলোকক সাপ্তাহিক সভা পাতিবলৈ শিকাইছোঁ, তাৰপিছত সাপ্তাহিক সঞ্চয় কৰিবলৈ শিকাইছোঁ, তাৰপিছত আমি সেই সঞ্চয়ৰ পৰা আভ্যন্তৰীণ ঋণ প্ৰদান কৰিবলৈ শিকাইছোঁ, আৰু আভ্যন্তৰীণ ঋণ কেনেকৈ তেনেকৈ নিয়মীয়াকৈ ঘূৰাব পাৰে সেইটো আমি শিকাইছোঁ। তাৰপিছতে আমি সেইখিনি কেনেকৈ সঠিক নথি পত্ৰত লিখি ৰাখিব লাগে সেই গোটেই কথাখিনি আমি শিকাই দিছোঁ। তাৰপিছত তাৰ উপৰিও আমি তেওঁলোকক দশসূত্ৰ শিকাইছোঁ, স্বচ্ছ স্বাস্থ্য অনাময় শৌচালয় এইখিনি আমি কেনেকৈ ব্যৱহাৰ কৰি আমি উচিত মৰ্যাদাৰে আমি কেনেকৈ আমাৰ নিজৰ জীৱনটো স্বচ্ছ কৰিব পাৰোঁ। তাৰপিছত শিকাইছোঁ আমি শিক্ষাৰ ক্ষেত্ৰত আমাৰ মহিলাসকলে কিমানখিনি অগ্ৰণী ভূমিকা ল'ব পাৰে সেই শিক্ষাৰ ওপৰত আমি তেওঁলোকক জ্ঞান দিছোঁ বা শিকাই দিছোঁ আমি কেনেকৈ আমাৰ শিক্ষা দিশটো আমি আমাৰ লগত উত্তৰণৰ দিশে লৈ যাব পাৰোঁ। তাৰ উপৰিও আমি চৰকাৰী আঁচনিৰ ওপৰত মানে অগ্ৰাধিকাৰ আমাৰ মহিলাসকলে কেনেকৈ পাব পাৰে সেই আঁচনিখিনি আমি কেনেকৈ আজৰি আনিব লাগে সেই বিষয়েও আপোনাক আমি তেওঁলোকক দশসূত্ৰৰ মাজত ভৰাই দিছোঁ। তাৰ উপৰি আমি পঞ্চায়তত যিবিলাক আঁচনি আহে আমাৰ মহিলাবিলাকে কেৱল বৃদ্ধ পেঞ্চন, বিধৱা পেঞ্চন সেইবিলাকৰ মাজতে সীমাবদ্ধ নাথাকি এতিয়া চৰকাৰে যিসমূহ আঁচনি ঘোষণা কৰিছে সেই আঁচনিসমূহ আমাৰ মহিলাই কেনেকৈ আনিব পাৰে, সেই আঁচনিসমূহ আমি কেনেকৈ সক্ৰিয় গণপতি হ'ব পাৰোঁ, অন্তৰ্ভুক্তি কৰিব পাৰোঁ। এতিয়া আমাৰ শেষত আমাৰ চৰকাৰে এখন আঁচনি দিছে, সেইখন হ'ল স্বনিৰ্ভৰ নাৰী আত্মনিৰ্ভৰ অসম। স্বনিৰ্ভৰ নাৰী আত্মনিৰ্ভৰ অসমৰ জৰিয়তে আমি একেবাৰে শেষৰ গুৰুত্বটোত দীৰ্ঘম্যাদী জীৱিকা আমাৰ যিগৰাকী মহিলাই যিটো জীৱিকা কৰি আছে সেই জীৱিকাৰ জৰিয়তে কেনেকৈ দীৰ্ঘম্যাদী হ'বগৈ পাৰে, স্বাৱলম্বী হ'বগৈ পাৰে সেই দশসূত্ৰ দি আমি তেওঁলোকক শিক্ষিত কৰিছোঁ। আৰু সেই সাহসত তেওঁলোকে আজি প্ৰথমে গোটত মিটিং পাতিছে, তাৰপিছত ভিঅ'ত মিটিং পাতিছে, তাৰপিছত মণ্ডল পৰ্যায়ৰ সংগঠনত মিটিং পাতি আজি আমাৰ মহিলাসকল উত্তৰণৰ দিশে আগবাঢ়িছে। আজি বাণিজ্য মেলাৰ পৰা আমি তেওঁলোকক আমি সমগ্ৰ অসমক আমি এটা মেছেজ দিব বিচাৰোঁ যে মহিলাসকল এতিয়া দুৰ্বল হৈ থকা নাই, তেওঁলোকে নিজকে স্বাৱলম্বী কৰিবলৈ সক্ষম হৈছে, তেওঁলোকক আমি আৰু কেনেধৰণে
থাকি যাব আমি অহরহ আমি কোনো স্বার্থ নথকাকে নিঃস্বার্থভাৱে আমি সহায় কৰি আহিছো আৰু ভৱিষ্যতে সহায় কৰি যাম এয়া মোৰ কবল।